হেল্ল' হেবৰি ওৱান লাষ্ট ক্লাছত আমি এ ডি আৰ ই টু পইণ্ট জিৰ' অৰেল ইণ্টাৰভিউ বা স্কিল টেষ্ট দিব যাওঁতে আমি কেনেধৰণে যাব লাগে তাৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ আৰু তাতে বহুতে এনেধৰণৰ বহুত প্ৰশ্ন কৰিছে ছ' আপোনালোকৰ কমেণ্টক ৰেচপণ্ড কৰি পেলাই সেই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আশা কৰিছোঁ সকলোৱে মৰম দিব বুলি এতিয়া আমি কেনেধৰণৰ কাপোৰ বা কেনেধৰণৰ তোমাৰ মেখেলা চাদৰ তোমাৰ জোতা চেণ্ডেল পিন্ধি যাব লাগে সেই সম্পৰ্কত আমি আলোচনা কৰিম তাৰ আগতে এটা তোমাৰ টিপছ শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু লাষ্টৰ ফালে এটা মই তোমাৰ চিক্ৰেট টিপছ শ্বেয়াৰ কৰিম যিটো নেকি মই সদায় কৰোঁ মোৰ ভিডিঅ'ৰ লাষ্টৰ ফালে সদায় কিবা এটা নহয় কিবা এটা চিক্ৰেট টিপছ থাকে সম্পূৰ্ণকৈ আপোনালোকে চাব এতিয়া মেইন পইণ্টটো আমি কাপোৰ কেনেকৈ পিন্ধি যাওঁ জোতা কি পিন্ধিম চেণ্ডেল পিন্ধিমনে প'ল চাৰ্ট পিন্ধিমনে টি চাৰ্ট পিন্ধিমনে দে মহিলাসকল মেখেলা চাদৰ পিন্ধি যাবনে নে টুৱেজাৰ পিন্ধি যাব এইটো কিমান গ্ৰহণযোগ্যতা আছে সেইখিনিও ক'ম কিন্তু মই এটা কথাতেই এই গোটেইখিনিক ছেকেণ্ড ৰেংকৰ ৰাখি পেলাই ৰেংক ওৱান আপোনাক যিটোৱে বেছিকৈ আই কাৰ্ডকাৰ ল'ৰাসকলক ইমপ্ৰেছ কৰিব সেই বস্তুটোৱে হৈছে প্ৰেজেণ্টেশ্যন আপুনি কেনেকৈ প্ৰশ্নবিলাকৰ উত্তৰ দিছে আপুনি একেডসকলৰ প্ৰশ্নক কিমান গুৰুত্ব দিছে আৰু কিমান গুৰুত্ব দি পজিটিভলি ৰিয়েক্ট কৰিছে প্ৰশ্নটোৰ একেডসকলৰ প্ৰশ্নৰ উত্তৰ ৰেচপণ্ড কৰিছে ৰিয়েক্ট কৰিছে এইটোৱে বহুত মেটাৰ কৰে দহটা প্ৰশ্নৰ কুৱেশ্যন সুধিছে দহটা প্ৰশ্নৰ উত্তৰ দিব পৰা নাই কোনো ডাঙৰ কথা নহয় কিন্তু আপুনি এই নোৱাৰা কুৱেশ্যনবিলাক কেনেকৈ অভাৰটেক কৰিছে আপুনি কেনেকৈ ৰিয়েক্ট কৰিছে কেনেকৈ ইয়াৰ ৰেচপণ্ড প্ৰতিক্ৰিয়া কৰিছে ডেট ইজ দ্য মেটাৰ এইটোৱে মেটাৰ কৰে আৰু তাৰ ওপৰত মই এটা ভিডিঅ' অলৰেডি মই দিয়া আছে পাৰ্ট ওৱানত চাই ল'ব পাৰিব এইখিনি ক'ব যে প্ৰেজেণ্টেশ্যনটোৱে মেইন হয় তাৰ লগতে আমি যদি চাওঁ ইণ্টাৰভিউৰ ক্ষেত্ৰত যদি আমি চাওঁ আমি ড্ৰেছিং কেনেকৈ কৰিছোঁ আমি কাপোৰ কেনেকৈ পিন্ধিছোঁ এইটো মেটাৰ হয় এতিয়া ল'ৰাবিলাকৰ পৰাই মই ষ্টাৰ্ট কৰিম যিসকল আমাৰ ব্লাডাৰ বা আমাৰ ককাইদীসকলে ইণ্টাৰভিউ অৰেল ইণ্টাৰভিউ হওক বা স্কিল টেষ্টেই হওক দিব যাব আপোনালোকে সদায় এটা কথা মনত ৰাখিব যে আপুনি ফুল চাৰ্ট পিন্ধিছে বা আফ চাৰ্ট পিন্ধিছে তাত কোনো প্ৰভাৱ নাথাকে যদি আপুনি ফুল চাৰ্ট দীঘল চাৰ্ট পিন্ধি যায় কিন্তু আপোনালোকে এনেকৈ কোচাই নাৰাখিব সম্পূৰ্ণকৈ ইয়াত বুটাম মাৰি দিব অ'কে কি কৰিব কোচাই নাৰাখিব আমাৰ বহুতৰ এটা মিষ্টেক কৰে যে ইয়াতে কোচাই থৈ দিয়ে এক্সোৱেলি কোচাব নালাগে আমি যেতিয়া স্কুলত যাওঁ বা আমি যদি অফিচত যাওঁ তেতিয়াহ'লে আমাৰকৈ ৰেংকৰ ওপৰত যিসকল বি অফিচাৰ ৰেংকৰ মানুহসকলে কয় যে আমি নৰ্মেলি চাৰ্টটো এনেকৈ পিন্ধিব লাগে বা আপোনালোকে ডাঙৰ ডাঙৰ মিটিংবিলাকত চাবচোন ফৰ্মেল যেতিয়া আমি পিন্ধি যাওঁ বা কিছুমানে পিন্ধি যায় খুব ধুনীয়াকৈ ইয়াতে বুটাম চুটাম মাৰে আপোনালোকে ৰেং ওপৰৰখিনি চাওক তাৰ পৰাই অনুসৰণ কৰিব পাৰিব আপোনালোকে প্ৰেক্টিকেলি যিখিনি বস্তু পাই আছে নহয় এইখিনিৰ পৰা শিকক সেইকেইদিন সেইখিনিৰ পৰা শিকক যে এজন ডাঙৰ মানুহ আহিলে একেদৰে কাপোৰ কেনেকৈ পিন্ধে চেণ্ডেল পিন্ধি আহিলে কেনেকৈ পিন্ধে জোতা পিন্ধি আহিলে কেনেকৈ পিন্ধে বা পোৰ চাৰ্ট পিন্ধি আহিলে কোঁচাই পিন্ধে নে নে ইয়াত ভুথাম মাৰি দিয়ে এইখিনি গুৰুত্ব দিয়ক অ'ল যদি আপোনালোকে দীঘল চাৰ্ট পিন্ধে ইয়াত ভুথাম মাৰিব আৰু যদি আফ চাৰ্ট পিন্ধে আপোনালোকে কোচাবলগীয়া কোনো প্ৰশ্ন এটা তাৰ লগতে এটা কথা মনত ৰাখিব ছাৰৰ কথা যিহেতু কৈছোঁ আপোনালোকে কেতিয়াও স্পৰ্টিং পিন্ধি যাব নালাগে কিয় কৈ আছোঁ শুনক তোমাৰ আজিকালি অফিচ হওক স্কুল হওক পঞ্চায়তৰ কিবা হওক য'তে হওক চৰকাৰে অফিচিয়েলি নিৰ্দেশ এটা দিয়ে দিছিলে আৰু আমিও প্ৰ কৰিছোঁ আৰু কৰি আছোঁ যে স্পৰ্টিং পিন্ধি স্কুল যাব নোৱাৰে এই কথাটো মনত ৰাখিব আৰু বেছি জিলিক জালাক টকা চাৰ্ট ৰঙা ক'লা হ'ল বৰ ৰঙা চাৰ্ট পিন্ধি নাযাব বহুত ক'লা চাৰ্ট পিন্ধি নাযাব বহুত আগভাগ থকা চাৰ্ট পিন্ধি নাযাব আপোনালোকে এনেকৈ ৰুলিং পৰা বা ফৰ্মেল চাৰ্ট পিন্ধি যাব পাৰে আপোনাৰ চাৰ্টটোৱে যে বগা হ'ব লাগে বা নীলা হ'ব লাগে পেণ্টটো যে একদম চিলুৱাই হ'ব লাগে একদম চিলাই অনা একদম পিতপিটীয়া হ'ব লাগে তেনেধৰণৰ কোনো কথা নাই এটা কথা মনত ৰাখিব লাগিব যে আমি কোনটো এক্সামটোৰ কাৰণে কোনটো চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিছোঁ এই কথাটো কিন্তু পাহৰি নাযাব হা আপোনালোকৰ ৰেংক কিমান অ'ল আপোনালোকৰ কাম কি হ'ব এই একজামটোত যদি কোৱালিফাইড কৰে এই অনুপাতে আপোনালোকে ড্ৰেছ পিন্ধিব চাৰ্টৰ কথা ক'লোঁ আৰু চাৰ্ট পিন্ধোতে আপোনালোকে কেতিয়াও এইট ষ্টেণ্ডাৰ্ড আৰু টেন ষ্টেণ্ডাৰ্ডৰ যদি ভাইবা দিব কৈছে আপোনালোকে মিষ্টেক নকৰিব কেতিয়াও নেক টায়াৰ পিন্ধি নাযাব এইটো কথা মোক একদম মনত ৰাখিব বহুতে কৈ আছে পাৰিলে বোলে নেক টায়াৰ পিন্ধি যাব বুলি ইউটিউবত কৈ আছে বাবৰে বা এইটো আই এছ আই পি এছ এ পি এছ এ চি এছৰ কাৰণে ইণ্টাৰভিউ দিব যোৱা নাই এইটো তোমাৰ এইট ষ্টেণ্ডাৰ্ড আৰু টেনথ ষ্টেণ্ডাৰ্ড এক্সাম দিব তাতে আপুনি ইয়াত বগা চাৰ্ট পিন্ধি আৰু বুটামৰ ইয়াত গৰী একদম জোতাটো মেণ্ডেটৰী নহয় জোতাবিলাক এইটো ছিম্পুল কথা এইটো মেণ্ডেটৰী নহয় আপুনি যে জোতা পিন্ধিবই লাগে চেণ্ডেল জোতা নিপিন্ধিলে নক'বই বা চেণ্ডেল পিন্ধি গ'লে আপোনাক কম নম্বৰ দিব তেনেধৰণৰটো কোনো প্ৰশ্ন নাথাকে ছ' এই কথাটো মনত ৰাখিব চাৰ্টৰ কথাটো কৰোঁ এতিয়া লং পেণ্টটো কেনেকুৱা হ'ব লং পেণ্টটো আপোনাৰ হ'ব লাগিব তোমাৰ ফৰ্মেল জিমছৰ নহ'ব আপুনি মাৰ্কেটৰ পৰা কিনক আপুনি যে চিলাব লাগে ইণ্টাৰভিউৰ কাৰণে আপুনি বাৰশ পোন্ধৰশ খৰচ কৰিবলগা কোনো প্ৰয়োজন নাই আপুনি মাৰ্কেটত যাওক ধুনীয়াকৈ একদম ফৰ্মেল মানে কাপোৰৰ পেণ্ট পিন্ধি যাওক কাপোৰৰ পেণ্ট পিন্ধি যাওক আপোনাৰ পেণ্টটো নতুন হয়নে বহুত পুৰণি হয় মেটাৰ নহয় যা চাফ চিকুণ হ'ব লাগে এইখিনি বস্তুৱে চাই চাফ চিকুণ হৈছেনে নাই মানুহজন কেনেকৈ পৰিধান কৰিছে কেনেকৈ কাপোৰ পিন্ধিছে চাফ চিকুণ হয়নে নহয় সেইটো চাই ইণ্টাৰভিউ লোৱাসকলে নাচায় যে আপোনাৰ চাৰ্টটো নতুন নে পুৰণি সেইটো নাচায় বহুত মানুহে মিষ্টেক কৰে আছাম পুলিচৰ বহুত ইণ্টাৰভিউ দিব গ'ল কেইদিনমানৰ আগতে মোৰ ষ্টুডেণ্টটো গৈছে একেতসকলৰ কি হৈছে নতুন চাৰ্ট নতুন পেণ্ট পিন্ধি গৈছে একো বেয়া কথা নহয় কিন্তু যিসকল নোৱাৰে যিসকল নোৱাৰে আপোনালোকে মাথা নামৰিব যে মই নতুন ড্ৰেছ নাই কিবা হ'ব মানে কনফিডেঞ্চটো লুজ নকৰিব কনফিডেঞ্চটো এৰুৱাই নিদিব কনফিডেঞ্চটো সদায় পুৰণি চাৰ্ট পিন্ধক নতুন চাৰ্ট পিন্ধক সদায় কনফিডেঞ্চটো থাকিব লাগে নিজৰ ওপৰত নিজৰ ওপৰত বিশ্বাস থাকিব লাগে এই বস্তুটোহে এৰুৱাই নিদিব এতিয়া লং পেণ্ট তেনেকুৱা হ'ব লাগিব ঠিক আছে জিন্সৰ পেণ্ট নহ'ব তাৰপিছতে আপোনালোকে একদম মানে চাৰ্টটো এৰি নিদিব আপোনালোকে চুট মাৰি দিব হয় পেটী এডাল লৈ পেলাই ধুনীয়াকৈ যাব মানে আমি যদি চাৰ্ট পিন্ধি পেলাই হেৰি দিওঁ বাহিৰত উলিয়াই থৈ দিওঁ নহয় আপোনালোকে চুট মাৰিব মানে ধুনীয়াকৈ পেটি এডাল লগাই পেলাই তাৰপিছতে লংপেণ্টৰ কথা ক'লোঁ কেনেকৈ পৰিধান কৰিব লাগে এইটো ক'লোঁ তাৰপিছতে এতিয়া জোতা পিন্ধি যাবনে আপোনালোকে চেণ্ডেল পিন্ধি যাব সেইটো প্ৰশ্ন বহুতে কৰিছে যে জোতা পিন্ধি যাব লাগেনে চাম্বা চেণ্ডেল পিন্ধি যাব লাগে মই জনাত আপোনালোকে বহুত ফৰ্মেলত যোৱাতকৈ অলপ ইনফৰ্মেল আৰু ফৰ্মেলত যোৱাটো বেটাৰ হয় বুলি জানো মাজত যাব লাগে বহুত ফৰ্মেল হৈও যাব নালাগে বহুত ইনফৰ্মেল হৈও যাব নালাগে পৰাপক্ষত আপোনাৰ যদি জোতা আছে তেতিয়াহ'লে আপোনালোকে নৰ্মেল এযোৰ জোতা লগাই যাওক নতুনকৈ কিনি আনি চিকচিকীয়া জোতাটো লগাই যাবলগীয়া কোনো প্ৰশ্ন নাথাকে অ'কে বহুতে ৰং আইডিয়া দিব যে জোতা মোজা চব ফৰ্মেল হ'ব লাগে আৰে বাবা মইতো কি এক্সাম দিছোঁ এইটোতো জানিব লাগিব কি চাকৰি কৰিম এইটোতো জানিব লাগিব মই ইউ পি এছ চি এ চি এছ এ পি এছ চি ইণ্টাৰভিউ যাওঁতেতো এইটো ফৰ্মেল হ'ব লাগিব এইটো মেণ্ডেটৰী হয় মাছ ভি এইখিনি গোটেইখিনি চাই মানুহৰ ইণ্টাৰভিউটো চাই অঁ ভিতৰৰ ভিউটো চাই মানুহজন কেনেকুৱা ধৰণৰ অফিচাৰ ৰেংকৰ কথাটো বেলেগ আমাৰ এইট ষ্টেণ্ডাৰ্ড বা টেনথ ষ্টেণ্ডাৰ্ডৰ কথাটো বেলেগ হয় চ' বহুত আপুনি দুই বছৰীয়া পুৰণি জোতাকৈ পিন্ধি যাওক কি প্ৰশ্ন আছে একেবাৰে লেতেৰা বোকা চোকাটো পিন্ধি আছে চাফ চিকুণ হৈ যাওক চাফ চিকুণ হৈ যাব ধুনীয়াকৈ পিন্ধি যাওক আপুনি চেণ্ডেল পিন্ধি যাওক চামৰা চেণ্ডেল পিন্ধি যাওক কোনো তাত নপৰে কিন্তু আপুনি পিন্ধি অহা বস্তুখিনি কেনেকৈ পিন্ধিছে অ'ল কেনেকৈ আপোনাৰ কাপোৰটো পিন্ধিছে কেনেকৈ আপুনি খোজ কাঢ়ে কেনেকৈ আপুনি বিহেভ কৰে কেনেকৈ আপোনাৰ কমিউনিকেশ্যনটো কেনেকুৱা আপোনাৰ কনফিডেঞ্চ কেনেকুৱা সেইটোৱে চাব অ'ল আপোনাক চেণ্ডেলযোৰ চাই পেলাই বহুত দামী এডিডাছৰ জোতা পিন্ধিছে ভাই এডিডাছৰ চেণ্ডেল পিন্ধিছে এডিডাছৰ চাৰ্ট পিন্ধি আহিছে হাঁ ৰিভাইচৰ চাৰ্ট পিন্ধি আহিছে এইবোৰ চাই পেলাই নম্বৰ নিদিয়ে আপোনাক নম্বৰ দিব আপোনাৰ কনফিডেঞ্চ আপোনাৰ কমিউনিকেশ্যনৰ ওপৰত ঠিক আছে এতিয়া মই পুৰুষসকলৰ কাৰণে ক'লোঁ এতিয়া মহিলাসকলে আমাৰ বাইদেউসকলে বা ছিষ্টাৰসকলে কি পিন্ধি যাব আপোনালোকে থ্ৰীজাৰ পিন্ধি যোৱাতকৈ আই থিংক মেখেলা চাদৰটো বহুত মেচ কৰে ইণ্টাৰভিউত চ' মেখেলা চাদৰ আপোনালোকে পিন্ধি যাব এতিয়া মেখেলা চাদৰ পিন্ধি যাব চিম্পুলকৈ আৰু বৰ ভোবা জোবাকৈ নহয় আৰু কিছুমানে বহুত কি যায় তোমাৰ আমাৰ মিচিং মানুহে কি কৰে দেই আমাৰ মিচিং মানুহসকলে গেৰহেগেটো পিন্ধি যায় মচাইগেটো পিন্ধি যায় এইটো বহুত বেছি ইমপ্ৰেছ হৈ যায় মানে বহুত বেছি হৈ যায়গৈ ৰঙা নীলা বহুত বেছি হয়গৈ চ' বহুত চিম্পল চিম্পল পিন্ধি যাওক পাৰিলে ৰিয়া চিৰা এনেকৈ পিন্ধি যাব মচাইগে গেৰহেগেৰে মই অপ'জ কৰা নাই অ'ল মই এইখিনি ভাল পাওঁ কিন্তু ইণ্টাৰভিউ পাৰ্পাজত কৈছোঁ যে এইখিনি যদি পিন্ধি যায় বহুত পুল চুল হৈ যায় মানে ৰঙীন হৈ যায় ৰচকি পকিলি নিচিনা হৈ যায় চ' যদি পাৰে সেইটো এভইড কৰিব যিসকল আমাৰ মিচিং বাইদেউ বা ছিষ্টাৰসকলে দিব যাব এইখিনি অলপ গুৰুত্ব দিব আৰু যদিও আপুনি মেখেলা চাদৰ পিন্ধি বেয়া পায় কমফৰ্ট নহয় দেন আপুনি টুইজাৰ পিন্ধি যাব একদম ফৰ্মেলত পিন্ধি যাব অলপ যেনেকৈ আৰু ফৰ্মেল একদম ঠাইত ফিটিং নহয় আৰু অলপ ফৰ্মেল টাইপৰ পিন্ধি যাব চ' এই গোটেইখিনি মই ক'লোঁ মোৰ অভিজ্ঞতা পালৰ পৰা এতিয়া আপোনালোকৰ ছিলেকশ্যনটো নিজৰ হ'ব যে আপুনি মেকেলা চাদৰ পিন্ধিলে কমফৰ্ট হয়নে নে ট্ৰুইজাৰ পিন্ধিলে কমফৰ্ট হয় আপুনি জোতা পিন্ধিলে কমফৰ্ট হয়নে নে চেণ্ডেল পিন্ধিলে কমফৰ্ট হয় এইখিনি বেষ্ট কৰিব আপোনাৰ ক্লাইমেটৰ ওপৰতো যদি বহুত বেছি বৰষুণ দিয়ে বহুত ঠাণ্ডা হয় তেতিয়াতো আপুনিতো চেণ্ডেল পিন্ধাতকৈ জোতা পিন্ধাটোৱে বেটাৰ হ'ব ন আৰু যদি বহুত ঠাণ্ডা হয় তেতিয়া আপুনি হাফ চাৰ্ট পিন্ধাতকৈ ফুল চাৰ্ট পিন্ধিলে বেষ্ট হ'ব আপোনাৰ যদি সেই দিনটো বহুত গৰম হৈছে বেছি বহুত গৰম হৈছে তেতিয়াহ'লে আপুনিতো ফুল চাৰ্ট এনেকৈ লগাই গৰমত তিতি টকাতকৈতো হাফ চাৰ্ট পিন্ধি যোৱাটোৱে বেটাৰ হ'ব ন জোতা পিন্ধাতকৈ চেণ্ডেল পিন্ধাটোৱেতো বেষ্ট হ'ব ন এইটো মই ভাবোঁ যে পৰিৱেশে কৰিব দিনটো আপোনাৰ ইণ্টাৰভিউ দিনাখন কেনেকুৱা হ'ব বতৰ কেনেকুৱা হ'ব বহুত গৰম হ'ব নেকি বহুত ঠাণ্ডা হ'ব নেকি এইখিনিৰ ওপৰত সম্পূৰ্ণৰূপে বেষ্ট হ'ব আৰু সেইখিনিৰ ওপৰতে আপুনি পৰিৱেশৰ লগত এডজাষ্ট কৰিব পাৰিছেনে নাই পৰিৱেশটো লগত মিলাই আপুনি কেনেকৈ কাপোৰ পিন্ধিছে আপোনাৰ ৰিয়েকশ্যন কেনেকুৱা হ'ল একশ্যন এণ্ড ৰিয়েকশ্যন হ'ল একশ্যন দিব আপোনাক কোনে কৰিব আই কাৰ্ড কাৰ্ড ল'ৰাসকলে কৰিব আপুনি ৰেচপণ্ড ৰিয়েকশ্যনটো কৰিব লাগে একশ্যন এণ্ড ৰেচপণ্ড হ'ল একশ্যনে ৰিয়েকশ্যনটো আপোনালোকৰ থাকিব লাগিব এইখিনি কেনেকৈ কৰিছে সেইখিনিৰ ওপৰত বেচ হয় আৰু ইয়াৰ পৰৱৰ্তী সময়ত মই লৈ আনিম আপোনালোকৰ মাজলৈ আমি কেনেকৈ ফাইলটোত আমাৰ ডকুমেণ্টছখিনি লৈ যাব লাগে আমি কেনেকৈ নজনা কুৱেশ্যনবিলাক পজিটিভলি যদি দহটা কুৱেশ্যনো দিয়ে দহটা কুৱেশ্যনো যদি নোৱাৰে আপুনি কেনেকৈ এই পজিটিভলি ৰেচপণ্ড কৰি পেলাই আমি কোৱালিফাইড কৰিব পাৰিম এইখিনিৰ ওপৰত আলোচনা কৰিম আৰু মই লাষ্টতে কৈছিলোঁ অঁ আৰম্ভণিতে কৈছিলোঁ যে মই লাষ্টতে এটা টিপ শ্বেয়াৰ কৰিম এই টিপছটো হৈছে যে আপুনি যেতিয়া ৰুমত এণ্টাৰ হ'ব সোমাই যাব দৰ্জাত দুটা অঙলেৰে নকিং কৰিবলৈ নাপাহৰিব আৰু সোমাই যাওঁতে ক'ব যে প্লিজ মে' আই কামিং ছাৰ মে' আই কামিং ছাৰ নক'ব প্লিজ মে' আই কামিং ছাৰ ক'ব আৰু যদি আপোনাক পিয়নে কোনোবা এজনে যদি ৰুমলৈ লৈ যায় তেতিয়াহ'লে কি কৰিব নালাগে নকিং কৰিব নালাগে লাহেকেকেটৰ লগত সোমাই যাব আৰু যদি আই কাৰ্ড কাৰ্ড লোৱা মহিলা এগৰাকী পুৰুষ এগৰাকী আছে তেতিয়াহ'লে আপোনালোকে গুড মৰ্ণিং ছাৰ এণ্ড গুড মৰ্ণিং মেম ক'ব নাপাহৰিব যদি চাৰিজন বা তিনিজন যদি পুৰুষ থাকে তেতিয়াহ'লে আপোনালোকে এনেকৈ নক'ব গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং ছাৰ আৰু যদি মেম এগৰাকী আছে গুড মৰ্ণিং মেম বুলি ক'ব নালাগে জাষ্ট আপোনালোকে তিনিজনৰ কাৰণে এটাই ক'ব যে গুড মৰ্ণিং ছাৰ আৰু মেমৰ কাৰণে এবাৰ ক'ব গুড মৰ্ণিং মেম তেতিয়া যেতিয়া ছিট ডাউন ক'ব তেতিয়া থেংক ইউ ক'ব আৰু আৰামছে বহিবা আৰু বাকীখিনি আপোনালোকক নেক্সট ভিডিঅ'ত মই শ্বেয়াৰ কৰিম থেংক ইউ ছ' মাছ আৰু আজিৰ ভিডিঅ'টো ইনফৰ্মেটিভ হৈছেনে নে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি ফিডবেকটো জনাবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ আকৌ লগ পাম